ফেচবুকত পাকিস্তান জিন্দাবাদ লিখি ৰাইজ তথা বিভিন্ন দল সংগঠনৰ ৰোষত পৰিল ৰূপহীহঁতৰ কিশোৰ। আচ্ছা, যি নহৈছে আপোনালোকৰ আগত কৈছোঁ, যিটো কৰিছে ভুল কৰিছে, আমি গোটেই ৰাইজৰ আগত মাফ খুজিছোঁ আৰু এইটো কাম কেতিয়াও নকৰে। আৰু তেনেকৈ পৃথিৱী মই স্কুলো নপঢ়াওঁ আৰু আজিৰ পৰা। আপোনাৰ পৰিয়ালত পাকিস্তানৰ লগত জড়িত কিবা আছে নেকি? নাই, আপোনাৰ পৰিয়ালত পাকিস্তান সন্দৰ্ভত কিবা আলোচনা হয় নেকি? নাই নাই নাই, ইমান সৰু ল'ৰাটোৱে পাকিস্তান জিন্দাবাদ ক'বলৈ পালে? নাই নাই নাই, আমি ধৰক আমি তেনেকুৱা কৰা নাই, আমি বিজেপি চাপৰ্টৰ মানুহ, চবি ৰাইজে জানে এই ভুলবোৰ বুজি পেলাই এইটো কাম কৰিছে। আপুনি দেখি আছে যে বিজেপি চৰকাৰে সন্ত্ৰাসবাদৰ ক্ষেত্ৰত আৰু আৰু বিশেষকৈ আপোনালোকৰ বাংলাদেশী ক্ষেত্ৰত মুছলমান বাংলাদেশী কথাও বিজেপি চৰকাৰখনে অনবৰতে কৈ আহিছে আৰু আমাৰ ৰূপহী অঞ্চলৰ কথা ইতিমধ্যে, জুৰিয়া আদি অঞ্চলসমূহৰ কথা ইতিমধ্যে এই সন্ত্ৰাসবাদী ঘাটি বুলি প্ৰকাশ পাইছে। তেনেস্থলত আপোনালোক যদি সচেতন ব্যক্তি হয়, সচেতন হয়, তেতিয়াহ'লে এনেকুৱা কাম কৰিব নোৱাৰিলেহেঁতেন। আৰু আপুনি নিজে কৈছে যে আপুনি এজন বিজেপিৰ সদস্য, বিজেপিৰ সদস্য হয় আপোনাৰ সন্তানে যদি এনেকুৱা কৰে, আমি চৰকাৰখনকে ধিক্কাৰ দিবলগীয়া কথা এইটো। ভাৰতৰ বায়ু পানী সেৱন কৰি ভাৰত বিৰোধী কাৰ্যত লিপ্ত একাংশ লোকে ছ'চিয়েল মিডিয়াৰ জৰিয়তে অব্যাহত ৰাখিছে দেশ বিৰোধী কাৰ্য। শেহতীয়াকৈ কাশ্মীৰৰ পুলৱামাত পাকিস্তানৰ সন্ত্ৰাসবাদীৰ হাতত বহুকেইজন সেনা নিহত হোৱাৰ পিছত ঘৰ বিবিকণ একাংশই নিৰ্লজ্জভাৱে পাকিস্তান জিন্দাবাদ দিবলৈ সাহস কৰি আহিছে। পাকিস্তান পিটি দেখুৱাই ফেচবুকত পাকিস্তান জিন্দাবাদ লিখা ৰূপহীহঁতৰ এটা 15 বছৰীয়া কিশোৰ ৰাইজৰ ৰোষত পৰে। ঔনা গাঁৱৰ বিজেপি নেতা জাকিৰ হুছেইনৰ পুত্ৰ কিশোৰটোক অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, ছাত্ৰ সন্থা, সংখ্যালঘু সংগ্ৰাম পৰিষদকে ৰাইজৰ সহযোগত আটক কৰে। উত্তেজিত ৰাইজে কিশোৰটোক কাণত ধৰাই আঁঠু কৰাৰ লগতে সোধাই উত্তম মধ্যম, পিছত ৰাইজৰ সন্মুখত ভুল স্বীকাৰ কৰি ভৱিষ্যতে তেনে কাৰ্য নকৰাৰ প্ৰতিশ্ৰুতি দিয়ে। আমাৰ ৰূপহী অঞ্চলৰ উনা গাঁৱৰ এটি 10ম শ্ৰেণীত পঢ়ি থকা ছাত্ৰই ফেচবুকত পাকিস্তান জিন্দাবাদ বুলি লিখিছিল। সেই কথাটোকে আমি অনুসন্ধান কৰি তেখেতক আজি আমি তেখেতৰ ঘৰত উপস্থিত হ'লোঁ আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, সদৌ অসম ছাত্ৰ সন্থা আৰু সদৌ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ সদস্যসকলৰ সৈতে আমি গৈ আৰু স্থানীয় ৰাইজৰ সহযোগত ছাত্ৰজনক আমি এই কথাখিনি সুধিলোঁ যে কিয় পাকিস্তান জিন্দাবাদ ধ্বনি দিছিল আৰু এই পাকিস্তান তেওঁ সকলো ৰাজ্যকে উদ্দেশ্যি তেওঁ শেষত ক্ষমা খুজিছে যে এনেকুৱা কাম জীৱনত নকৰে আৰু তেওঁ দেশ মাতৃ হৈ দেশৰ কাৰণে লাগে শ্বহীদ হ'ব, তেনেকুৱা ধৰণৰ বক্তব্য দিছে আৰু দেউতাকেও ৰাইজৰ আগত ক্ষমা খুজিছে। কিন্তু সকলোতকৈ ডাঙৰ কথাটো হ'ল যিজন ছাত্ৰই এই কামটো কৰিছে সেই ছাত্ৰজনৰ দেউতাক বিজেপিৰ এজন সদস্য, এই কথাটো আমি বিজেপি চৰকাৰখনৰ ক্ষেত্ৰত আমি ধিক্কাৰ দিব খুজিছোঁ যে চৰকাৰখনতে যদি এনেকুৱা ব্যক্তি, এনেকুৱা সচেতন ব্যক্তি থাকি, যদি চৰকাৰখনৰ সচেতন ব্যক্তি থাকি যদি নিজৰ সন্তানক শিক্ষা দিব নোৱাৰে, উচিত শিক্ষা দিব নোৱাৰে, তেনেকুৱা ব্যক্তি এনেকুৱা দলত থকাৰ কোনো যুক্তি থাকিব নোৱাৰে, সেই ক্ষেত্ৰত আমি চৰকাৰখনকো আমি ধিক্কাৰ দিব খুজিছোঁ আৰু আমি আশা ৰাখিছোঁ আৰু ৰূপহীবাসী অঞ্চলৰ সকলো ৰাইজলৈ আমি অনুৰোধ জনাইছোঁ যাতে অনাগত দিনত ৰূপহী অঞ্চলত অতীজৰ পৰা চলি অহা শান্তি সম্প্ৰীতি অটুট ৰখাৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ গৰ্হিত কাম যাতে কোনেও নকৰে, সকলোকে আহ্বান জনাইছোঁ। ইতিমধ্যে আমাৰ এই অঞ্চলত কাহানিও নঘটা এটা ঘটনা ঘটিছে, যি ঘটনাক সমূহ ৰাইজে তীব্ৰ ধিক্কাৰ জনাইছে। সেই ঘটনাৰ সন্দৰ্ভত আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, সদৌ অসম ছাত্ৰৰ প্ৰতিনিধিবৰ্গই একেলগত গৈ সেই ল'ৰাজনৰ ঘৰত উপস্থিত হ'লোঁ। হোৱাৰ পিছত ল'ৰাজনেও ক্ষমা খুজিছে, ভুল স্বীকাৰ কৰিছে, সি বুজি নাপাই পেলাই দিছে বুলি স্বীকাৰ কৰিছে। ল'ৰাজনৰ হ'ল ল'ৰাজনৰ দেউতাকেও ভুল স্বীকাৰ কৰিছে, জীৱনত আৰু তেনেকুৱা কাম নকৰে বুলি প্ৰতিজ্ঞাবদ্ধ হৈছে। ৰাইজে ল'ৰাজনৰ বিচাৰ কৰিছে ৰাজহুৱা স্থানত। গতিকে আমি আশা কৰোঁ অনাগত দিনত যাতে এনেকুৱা কোনো ধৰণৰ বিৰূপ মন্তব্য এই অঞ্চলৰ পৰা নাযায়, গোটেই অসমৰ পৰাও যাতে নাযায়। আমি ভাৰতীয়, আমি অসমীয়া, আমি অসমীয়া হৈ গৰ্বিত, আমি ভাৰতীয় হৈ গৰ্বিত, আমি ভাৰত মাতৃৰ হকে আমি সকলোৱে সেৱা আগবঢ়াম। ধন্যবাদ। ৰূপহীহঁতৰ পৰা মকছিদুল হকৰ ৰিপৰ্ট, নিউজ 30 অসম।